এমএলএ আর হাংপি তেওঁ নামত ইয়াত এম ই স্কুল আর হাই স্কুলর আজি আমি আধাৰ স্থাপন করাইছো ইয়াত রেসিডেন্সিয়াল স্কুলে হব ইয়াতে হোস্টেল থাকিব এম ই আর হাই স্কুল লৈকে হোস্টেলৰ লগতে থাকিব ইয়াতে ইয়াত থাকি আর কার্বিং অটোনমাস কাউন্সিলৰ পৰা গোটেইখিনি পুঁজি দিব আর এই বছৰৰ পৰা ক্লাছ আৰম্ভ কৰিব কাৰণে আমি চেষ্টা কৰি আছো সোনকালে যাতে বিল্ডিংটো সোনকালে হয় তাৰ কাৰণে আমি চেষ্টা কৰি আছো আৰু আজি আমি উৰ্মিলা ৰহংকি ঘৰত আহি মা দেউতাৰ কাৰণে আমি কাৰ্বি অটোনমাছ কাউন্সিলত চি এম ৰিলিফ ফাণ্ডৰ পৰা 10 লাখ আৰু আমাৰ কাৰ্বি অটোনমাছ কাউন্সিলৰ ই এম এম ই চি আৰু এম এল এ 4 জন বিধায়ক আছে কাৰ্বি আংলঙৰ ফালৰ পৰা আৰু ভোট জানি এমাহৰ দৰমহা আমি আজি চৌমিলা ৰহাংপিয়ৰ মা দেউতাৰ হাতত আমি অৰ্পণ কৰিলোঁ টোটেল আমি 18,41,000 নেকি কিমান আছে এইটো আমি আজি আৰু ইয়াত কি কি অভাৱ অভিযোগবিলাকক আমি এই বছৰৰ ভিতৰত গোটেইখিনি পূৰণ কৰিব কাৰণে আমি চেষ্টা কৰিম কাৰ্বি অটোনমাছ কাউন্সিলৰ তৰফৰ পৰা এটা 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 আৰু গুণোৎসৱৰ জৰিয়তে আমি কাৰ্বি আংলং যিবিলাকৰ স্কুলবিলাকৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট বুলি কয় যিবিলাক যোৱা নাই পাব্লিক যদি কমপ্লেইন কৰে লগে লগে আমি